হ্যালো, হ্যালো বাইরে, এই তুমি হেৰি ফ্লিপকার্টৰ হেলিকপ্টাৰ দি গৈছিলা? অ বাইরে ক, ৰিমটটো কি হল জানো? হেলিকপ্টাৰটো বাইৰত ওলাই পেলাই এবাৰ টিপিছিলে, হেলিকপ্টাৰবোৰ বিচাৰিয়ে নাপালো। অ হেলিকপ্টাৰ ক'ত গ'ল বিচাৰি পোৱা নাই? বৰ ডাঙৰ কথা শুনে এইটো। ৰিমটে কাম কৰা নাই, মানে ঘূৰি মানে উৰাটো উৰিছে যেনিবা, ৰিমটে কাম কৰা নাই, কাম কৰা উৰিছে, তাৰপিছত ছিগনেল পালে। তাৰপৰা এতিয়া হেলিকপ্টাৰখন পালে নে নাই? নাই নাই, হেলিকপ্টাৰ পোৱা নাই। তাকে বাইদেউ, সহা নাই মানে, এতিয়া ৰিটাৰ্ণ কৰিব হলেও হেলিকপ্টাৰ এখন লাগিব নহয়। ৰিমটে কাম কৰা নাই নেকি? কি হল নাজানো, বেটেৰী আৰি ভৰালে ল'ৰাটো, ল'ৰাই খেলি আছিলে বাইৰত। হেৰি কৰিব বাইদেউ, এটা কাম কৰিব, এই বেছি দূৰলৈতো সেইটো নাযায়, বুজিছেনে নাই? বেছি দূৰলৈ নাযায় আপোনাৰ, এই ঘৰৰ ক'ৰবাত টিঙে চিঙে লাগি থাকিব চাব। নহয় নহয়, ৰিমটটো দিটো ঘূৰি আহিব, আপুনি চাওকচোন সেইটো অকণ পকাই মেলি, যদি ক'ৰবাত লটকি থকা নাই, কথাটো বুজি পালে? যদি বস্তুটো মাটিত মাটিত পৰিলেতো সি ওপৰত, হ'লেও চেষ্টা কৰি চাওকচোন, কালি মই এটা পাক সোমাম বাৰু, দিয়ক দেই। হ'ব এতিয়া কি কৰিব, উপায়টো নাই। বাৰু বাৰু, মই কালিলৈ পাক এটা সোমাম বাৰু, দিয়ক।